নমস্কাৰ সকলোকে আজি মই অতি কম সময়ৰ ভিতৰত এটা ট্ৰেকৰ পৰা ভোকেল ৰিমুভ কেনেকৈ কৰিব পাৰি দেখুৱাম এটো বহুতৰ কাৰণে সুবিধা হ'ব কাৰণ কিয় এবা অনুষ্ঠানত খপকে গীত গাবলগীয়া হ'ব পাৰে বা ইনস্ট্ৰুমেন্ট প্লে কৰিবলগীয়া হ'ব পাৰে সেই ট্ৰেকত নো সেই মোমেন্টত আপোনালোকে কাৰাওকে ট্ৰেক বা ভোকেল ৰিমুভ ট্ৰেক আপোনালোকৰ ওচৰত নাথাকিব পাৰে তেতিয়াহলে কি কৰিব ইয়াৰ কাৰণে আপোনালোকে মোবাইলতে আপোনালোকে সেই ট্ৰেকটোৰ ভোকেল ৰিমুভ কৰিব পাৰিব বা কাৰাওকে ট্ৰেক আপোনালোকে বনাই ল'ব পাৰিব এটো মোবাইলতো কৰিব পাৰি পিসি বা ল্যাপটপ সকলোতে কৰিব পাৰি খালি ইন্টাৰনেটৰ প্ৰয়োজন হ'ব যেহেতু অনলাইন হয় কামটো আপোনালোকে মোবাইলত গুগল ক্ৰোম যোনটো আছে ক্ৰোমটো আপোনালোকে ক্লিক কৰিব দেখাই পাইছে স্ক্ৰিনত মই ওলাই লৈছো ক্লিক কৰাৰ পাছত আপোনালোকে এটা সাৰ্চ কৰিব ভোকেল ৰিমুভাৰ এণ্ড আইসোলেশন মই আগতে সাৰ্চ কৰিছো সেই কাৰণে ইয়াত দেখাই আছে আপোনালোকে ইয়াতে লিখিব ভোকেল ৰিমুভাৰ এণ্ড আইসোলেশন দেখিছে এটো স্ক্ৰিনত ক্লিক কৰিব একদম প্ৰথমে যোনটো আছে ভোকেল ৰিমুভাৰ তাতে ক্লিক কৰিব তে ক্লিক কৰাৰ লগে লগে দেখা পাব ভোকেল ৰিমুভাৰ এণ্ড আইসোলেশন ইন্টাৰফেসখন ওলাই গৈছে আৰু তলত দেখিব ব্ৰাউজ মাই ফাইলত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে কোনটো গীতৰ ট্ৰেকৰ পৰা আপোনালোকে ভয়েসটো ৰিমুভ কৰিব খুজিছে সেই ট্ৰেকটো আপোনালোকে ইয়াত লৈ আনিব আপোনালোকৰ কোড আছে বা ফাইলত গৈ পেলাই য'ত থৈছে আপোনালোকে তাৰ পৰা লৈ আনিব ট্ৰেকটো মোৰ ইয়াতে ফাইলত গৈছো ফাইলত গৈ পেলাই মাই ফাইলত গৈ ডাউনলোডত যেহেতু মই ইয়াতে কৰিছো ইয়াতে থৈ দিছো ট্ৰেকটো আৰু মই বেলেগ ট্ৰেক এই কাৰণে মই বিচাৰ নাই হিন্দী গীতে হোক বা বেলেগ গীত হোক কাৰণ তাত কপিৰাইট লাগি যোৱাৰ সম্ভাৱনা থাকে সেই কাৰণে মই নিজে গোৱা এটি ট্ৰেক সেই ট্ৰেকটো মই দেখুৱাব খুজিছো ভোকেল ৰিমুভ কৰি পেলাই সিলেক্ট কৰিলো ডান ইয়াতে আপলোড হৈ গৈছে সেই ট্ৰেকটো মানে ইয়াতে আহিছে এটা চাব কিমান কম সময়ৰ ভিতৰত ভোকেল ৰিমুভ হ'ব প্ৰসেসিং হৈ আছে মানে তাৰ পৰা ভোকেলটো ৰিমুভ কৰি আছে ট্ৰেকৰ পৰা যদি নেট ফাষ্ট হয় তেতিয়াহলে আৰু সোনকালে হ'ব আৰু আপোনালোকৰ বহুত কম সময়ৰ ভিতৰতে এটা ট্ৰেকৰ পৰা ভোকেল ৰিমুভ কৰি পেলাই লগে লগে আপোনালোকে অনুষ্ঠানে হোক বা য'তে নহওক আপোনালোকে গীত গাব পাৰিব সম্পূৰ্ণভাৱে এনেও নহয় কিছুমান ট্ৰেকত থাকি যায় কিছুমান ট্ৰেকত সম্পূৰ্ণভাৱে হয় এতিয়া অডিও প্ৰসেসিং চলি আছে এটো প্ৰসেসিং চলি আছে ঠিক আছে হৈ গ'ল এতিয়া দেখা পাইছে ওপৰটো হ'ল আপোনালোকৰ মিউজিক ট্ৰেক আৰু এই তলৰটো যোনটো দেখা পাইছে ভোকেল ট্ৰেকটো তেওঁ এটাক সেপাৰেট কৰি দিছে মিউজিকৰ পৰা ভোকেলটো সেপাৰেট কৰি দিছে এই দেখা পাইছে মিউজিক 100% ভোকেল 0% যদি ভোকেলটো বঢ়াই দিয়ে ভোকেলৰ কেইটা আহি যাব প্লে কৰিছো মোৰ বিৰতি তৰা হয় যদি তোমাৰ আকাশ চুব মোৰ গান যদি সুৰ হয় তোমাৰ গলত ৰব আপোনালোকে শুনিছে যে ভোকেলৰ সৈতে বাজিছে এতিয়া মই কি কৰিম ভোকেলটো কমাই দিছো অকল মিউজিকটো আছে মিউজিকটো 100% আছে এতিয়া মই অকল মিউজিকটো বজাম এতিয়া যে কেনেকৈ আমি ভোকেলটো সেপাৰেট কৰি দিছো এতিয়া আমি কি কৰিম এই ট্ৰেকটো যেহেতু আমি এটা ল'ব লাগিব সেভ আছে সেভ কৰিলে যোনটো মিউজিক লিখা আছে আমাক যেহেতু মিউজিক লাগে ভোকেল না লাগে মিউজিকত ক্লিক কৰিলে সেভ হৈ গ'ল ওপেন কৰিলে
নিশ্চয় গম পালে এনেকৈ আমি এটা ট্ৰেকৰ পৰা ভকেলটো আমি অতি কম সময়ৰ ভিতৰতে আমি উলিয়াব পাৰোঁ গতিকে আশা কৰিলোঁ আপোনালোকে এই ভিডিঅ'টো চাই উপকৃত হৈছে লগতে কমেণ্টত জনাবলৈ নাপাহৰিব কেনেকুৱা লাগিলে আপোনালোকৰ আৰু আমাৰ চেনেলটো চাই থাকিব পৰৱৰ্তী আমি নতুন ভিডিঅ' লৈ পেলাই আপোনালোকৰ ওচৰলৈ আহি আছোঁ ধন্যবাদ